everyone, welcome or welcome back to my YouTube channel. Aji puno eta notun video loi mu apunaloko majolo aihisu. Aji ama ghole aihibo alohi, kintu kun alohi aihibo etiai moi noko. Apunaloke video tu jiman agbari goi thakibo, apunaloke hokolobu gom pai goi thakibo. Gotike bolok video tu arambho kori diu, kintu apunaloke video tu skip nokori hekholoke sabo. Kale amar idiok sok ki kori ase. Hello. Hello. Ki koriso? TV saisu. যেহেতু মোৰ স্কুল থাকে গটিকে ভিডিঅবোৰ মই কন্টিনিউ দিব নোৱাৰো হলিও ট্রাই কৰি আছো কন্টিনিউ দিব কাৰণে ইয়াৰ ভিডিঅবোৰ লাহে লাহে এটা এটাক মই দি আছো গটিকে আপোনালোকে হেবোৰ গৈ চাব যদি সোৱা নাই এতিয়া লৈকে আৰু সকলোকে মই বহুত বহুত ধন্যবাদ দিব খুজিছো মোৰ 1000 সাবস্ক্রাইবার্স কমপ্লিট কৰাই দিয়াৰ বাবে আপোনালোক নহুৱা হলে মই ইমান দূৰ আগবাঢ়ি আহিব নোৱাৰিলো হলে গটিকে বহুত বহুত ধন্যবাদ মই আৰু ধুনিয়া ধুনিয়া ভিডিঅসবোৰ লৈ আহিবলৈ আপোনালোকলৈ ট্রাই কৰি যাম আৰু বহুত ধুনিয়া ধুনিয়া চ্যালেঞ্জ ভিডিও আৰু বহুত এক্সাইটিং ভিডিওজ আহি আছে গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব যাতে আপোনালোকে মোৰ যেতিয়াও মই ভিডিও দিওঁ আপোনালোকে লগে লগে গম পায় এইফালে হাহুমা বিজি আলহীৰ কাৰণে খানা বনোৱাত তেওঁ বনাই আছে মাংস আলহীৰ কাৰণে আৰু কিবা কিবি বনাই আছে আপোনালোকক মই ভালদৰে এদিন ৰেচিপিবোৰ দিম এতিয়া আমি যাওঁ ভণ্টিক কম্পিউটাৰ ক্লাছত থৈ আহিব কাৰণে তাই কম্পিউটাৰ ক্লাছ আছে Bye bye. Bye bye. Bye. ভন্টিক কম্পিউটার ক্লাসত থৈ আহি মই আৰু হাজবেন্ডে খালো চাট আৰু এইফালে আমাৰ আলহী আহি গল হয় আপোনালোকে ঠিকেই ভাবিছে আজি আমাৰ ঘৰলে ভাত খাবলৈ মা আৰু পাপা আহিছিলে সকলোৱে বহি একেলগে কথা পাতিলো খুব ভাল লাগিলে সকলোৱে মিলি দুপৰীয়া এখাজ খালো ভাত পানী খাই মা হেতি ঘৰলৈ গুচি গল আৰু মোৰ ভিডিঅ'বোৰ যদি আপোনালোকৰ চাই ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই যেতিয়াও ভিডিঅ' দিওঁ আপোনালোকে লগে লগে গম পায় মই পুনৰ উভতি আহিম এটি নতুন ভিডিঅ'ৰ সৈতে তেনেহ'লে আজিলৈ আহিছোঁ আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ